নমস্কাৰ আজি সবিশলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ আজি আমি কথা পাতিম মাইক্ৰ ফাইনেন্সৰ ঋণ সম্পৰ্কে আপোনালোকে ইতিমধ্যে অৱগত যে নিৰ্বাচনৰ সময়ত বিজেপিৰ প্ৰতিশ্ৰুতি আছিল নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল যে মাইক্ৰ ফাইনেন্সৰ লোনসমূহ ঋণসমূহ মাফ কৰি দিয়া হ'ব তাৰ পাছত কি কি ঘটিল পৰ্যায়ক্ৰমে সেই সম্পৰ্কেও আপোনালোক অৱগত শেহতীয়াকৈ কালিখন এম অ' স্বাক্ষৰ কৰা হৈছিলে তাৰপাছত এই প্ৰশ্নটো পুনৰ উত্থাপিত হৈছে যে এতিয়া ঋণ মাফ যিটো এই প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া কি ধৰণৰ হ'ব কোনে ঋণ মাফৰ এই সুবিধা লাভ কৰিব আবেদন কৰিব লাগিব নেকি আবেদন যদি কৰিব লাগে কি পৰ্যায়ত আবেদন কৰা হ'ব আৰু তাক বিবেচনা কি ধৰণে কৰা হ'ব সমান্তৰালভাৱে এই কথাটো আহিছে এইবাৰৰ পৰা ঘৰে ঘৰে গৈ এজেণ্টে ঋণৰ বাবে যি ধন দিয়া হয় সেই ধন ৰিকভাৰী কৰা বুলি আমি যাক কওঁ সেয়া নকৰিব নেকি এনে কেতবোৰ প্ৰশ্ন আছে আৰু এই সিদ্ধান্তক লৈ যিসকল গ্ৰাহক মাইক্ৰ ফাইনেন্সৰ তেওঁলোকৰ মাজত কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেয়াও আমি কথা পাতিম গতিকে আজি গুৰুত্বপূৰ্ণ ব্যক্তিসকল আমাৰ মাজত উপস্থিত আছে শৰদাস ডাঙৰীয়া আছে তেখেত এম ডি গ্ৰামীণ ডেভেলপমেণ্ট এণ্ড ফাইনেন্স প্ৰাইভেট লিমিটেডৰ এটা মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠান আপোনাক স্বাগতম জনাইছোঁ অৰ্থনীতিক বিশ্লেষক অমিয় শৰ্মা ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে শৰ্মা ডাঙৰীয়াক স্বাগতম জনাইছোঁ বিজেপিৰ মুখপাত্ৰ ডক্টৰ দেৱজিত মহন্ত আমাৰ মাজত উপস্থিত আছে মহন্ত ডাঙৰীয়াকো আমি স্বাগতম জনাইছোঁ লখিমপুৰৰ পৰা মাইক্ৰ' ফাইনেন্সৰ কিছু গ্ৰাহক থাকিব আমাৰ সৈতে মহিলা গ্ৰাহক আৰু তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম তেখেতসকলৰ প্ৰতিক্ৰিয়া শিৱসাগৰৰ পৰা মোৰ সদৃশ সাংবাদিক ভৈৰৱ মুণ্ডা আছে পোনপটীয়া সম্প্ৰচাৰত ভৈৰৱ মুণ্ডাৰ সৈতেও কিছুসংখ্যক মাইক্ৰ ফাইনেন্সৰ গ্ৰাহক আছে তেখেতসকলে জনাব শিৱসাগৰত প্ৰতিক্ৰিয়াটো কি মই শিৱসাগৰলৈ যোৱাৰ পূৰ্বে প্ৰথমতে ষ্টুডিঅ'ৰ মজিয়ালৈ আহিব বিচাৰিছোঁ শৰৎ দাস ডাঙৰীয়া কালি এখন এম' স্বাক্ষৰিত হ'ল এতিয়া যি ধৰণৰ চৰ্চা চলিছিল তাৰ পূৰ্বে আমি বহুবাৰ কথা পাতিছোঁ মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ হ'বনে নহয় যদি হয় কি ধৰণে হয় কালি স্বাক্ষৰিত হোৱাৰ পাছত আচলতে কি ঘটিছে আচলতে কি হৈছে হয় কাৰ পক্ষে গৈছে হয় মই মানে আগৰ যিখিনি কথা আছে মই সেইখিনিলৈ যাব বিচৰা নাই যোৱাকালি যিখন আমাৰ এম অই চাইন হৈছে মানে অসম চৰকাৰৰ লগত আৰু যিখন যি যিবিলাক মানে অনুষ্ঠানে পইচা দিয়ে বা ঋণ দিয়ে সেইখন এম অই চাইন হৈছে আৰু এম অইখনত আচলতে এটা কথা এইটো সংবাদ মাধ্যমেও বাৰে বাৰে মানে ঋণ মাফ ঋণ মাফ বুলি কথাটো কৈ আছে আচলতে এইটো ঋণ মাফ নহয় এইটো চৰকাৰে এই আঁচনিখনৰ এটা নাম দিছে যে আছাম মাইক্ৰ ফাইনেন্স ৰিলিফ আৰু ইনচেণ্টিভ স্কিম বুলি এটা স্কিম বনাইছে আচলতে এটা আমাৰ যেনেকৈ লোন ওয়েভাৰ কৰে আচলতে তেনেকুৱা স্কিম নহয় এইটো এটা এটা ইনচেণ্টিভ স্কিম বুলি কৈছে চৰকাৰে আগতে প্ৰথমতে তো এতিয়া যোৱাকালি এই কথাটো মানে আমি যিহেতু এম ৱাইখন চাইন কৰিছোঁ তো এই এম ৱাইখনত আচলতে সুন্দৰভাৱে আচলতে আমি ক'ব গ'লে যে ভাৰতবৰ্ষত হয়তো এতিয়ালৈ কেইবাবাৰো এনেকুৱা ধৰণৰ ঋণ মাফৰ আঁচনি ইতিমধ্যে লৈছে বিভিন্ন চৰকাৰে কিন্তু অসম চৰকাৰৰ এই যিটো আঁচনি আচলতে ঋণ মাফৰ যিটো আঁচনি বুলি কৈ আছো তেতিয়া আচলতে সঁচাই ক'ব গ'লে বহুত ইন'ভেটিভ আৰু এনেকুৱা ধৰণৰ আঁচনি আগত কেতিয়াও ইমপ্লিমেণ্টেশ্যন হোৱা নাই আমি লেণ্ডাৰ হিচাপত আচলতে আমি এই আঁচনিখন লৈ পেলাই বা এইটো যিটো স্কীম এই স্কীমটো লৈ পেলাই আচলতে আমাৰ মতে এইটো স্কীম খুব ভাল স্কীম আৰু ইয়াত মানে কোৱা হৈছে যে মানুহখিনিক আচলতে তিনিটা ভাগত ভাগ কৰা হৈছে যে যিসকল ব্যক্তিয়ে ৰেগুলাৰ ইমান ধৰক ক'ভিড আহিছে বা তাৰ আগতে বিভিন্ন ধৰণৰ বিভিন্ন সংঘাত আহিছে তাৰ মাজতে তেখেতসকলে কিন্তু ৰেগুলাৰ টকা তেওঁলোকে পে'মেণ্ট কৰি আছে গতিকে তেনেকুৱা এটা ভাগ কৰা হৈছে দ্বিতীয় এটা ভাগ কৰা হৈছে যে যিসকল ব্যক্তিয়ে সময়ত ধৰক পইচাখিনি কিবা অসুবিধা দিব পৰা নাই বা চৰকাৰে যেতিয়া ডিক্লেয়াৰ কৰিলে তেতিয়া তেখেতসকলে বন্ধ কৰিলে ত' তেনেকুৱা এটা আছে মানে ভাগ এটা আছে যিসকল এতিয়াও এন পি এ হোৱা নাই তেখেতসকল মানে এন পি একাউণ্টত যোৱা নাই আৰু এটা আছে কেটা তিনি নম্বৰ যিটো আছে সেইখিনি এন পি এ তেখেতসকলে আজি বহুত দিন ধৰি পইচা দিব পৰা নাই গতিকে এই তিনিটা যি ভাগ আছে প্ৰথম ভাগটো কৈছে যে যিহেতু যিসকল ব্যক্তি এই সময়তো পইচা দি আছে চৰকাৰৰ কথা চৰকাৰে কোৱাৰ পিছতো তেখেতসকলে টকা দি আছে গতিকে সেইখিনি সেইকাৰণে সেই মানুহখিনিক প্ৰথমতে আচলতে চৰকাৰে এটা ইনচেণ্টিভ দিব খুজিছে যে তেখেতসকলক ইমিডিয়েটলি আমাৰ এম অ ইখন যোৱাকালি চাইন হৈছে যে ইমিডিয়েটলি তেখেতসকলক আপ টু টুৱেণ্টি ফাইভ থাউজেণ্ড মানে পঁচিছ হাজাৰ টকালৈ তেখেতসকলক এটা উদগনিমূলক এটা মানে তেখেতসকলক ইনচেণ্টিভ দিব দিব চৰকাৰে আৰু যি দ্বিতীয় যিটো আছে চৰকাৰে দিব সেইটো চৰকাৰে দিব আৰু এই টকাখিনি ডাইৰেক্টলি সেই টকা তেখেতসকলৰ তাত যাব ঠিক তেতিয়া দ্বিতীয় যিটো পৰ্যায় আছে যিখিনি লোন এতিয়াও বেংক লোন হোৱা নাই এন পি অ' হোৱা নাই তেখেতসকলৰ হয়তো পাঁচটা দিয়ে সেই কিস্তি খিনি চৰকাৰে সেইখিনি আমাৰ যিখিনি লোন দিয়া যিখিনি অনুষ্ঠান আছে মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন আছে তেখেতসকলে সেই পইচাখিনি তেখেতসকলক চৰকাৰে দি দিব দিয়াৰ দিব প্ৰতিষ্ঠানবিলাকক দি দিব দিলে তেতিয়া সেই একাউণ্টটো ৰেগুলাৰ হৈ গ'ল যেতিয়া ৰেগুলাৰ টকা পে'মেণ্ট কৰিব যিখিনি বাকী থাকিলে যেতিয়া ৰেগুলাৰ পে'মেণ্ট কৰিব বাকী তেখেতক আৰু যদি পঁচিছ হাজাৰ টকা নিদিলে প্ৰথমতে ধৰক পাঁচ হাজাৰ টকা দিলে কিন্তু আৰু বিশ হাজাৰ টকাৰ কাৰণে তেখেত আচলতে দাবীদাৰ হৈ থাকিল যেন যিহেতু পঁচিছ হাজাৰ টকা টকা দিম বুলি কৈছে চৰকাৰে গতিকে তেখেতে আগলৈ গৈ পেলাই আকৌ বিশ হাজাৰ টকা এটা তেওঁ পাব মুঠতে তেওঁ পঁচিছ হাজাৰ টকা লৈ তেখেতে তাৰমানে আছে যিটো থাৰ্ড কেটাগৰীত ধৰক পইচা দিব পৰা নাই বিভিন্ন কাৰণ তেখেতসকলে হয়তো লোন বেছিকে লৈছিলে বা সময়ত ভালকৈ ব্যৱহাৰ কৰিব নোৱাৰিলে এইবিলাক বৰ বিভিন্ন কাৰণ আছে ত' তেখেতসকলক চৰকাৰে সম্পূৰ্ণ টকাখিনি তেখেতসকলৰ হৈ চৰকাৰে মানে এই অনুষ্ঠানবিলাকক তেখেতসকলে দিব

এই গোটেইকেইটা অনুষ্ঠানে দুটা তিনিটা অনুষ্ঠান মানে মেক্সিমাম এটা নাম্বাৰ আছে যে তিনিটা অনুষ্ঠানেহে পইচা দিব পাৰে এজন গ্ৰাহকক তাতকৈ যদি বেছি কোনোবাই পইচা দিছে তেতিয়াহ'লে সেইটো আচলতে ৰিজাৰ্ভ বেংকৰ মতে ভায়লেশ্যন হৈছে ত' ভায়লেশ্যন মানে অকল মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচনৰ ক্ষেত্ৰতহে ভায়লেশ্যন হৈছে কিন্তু বেংকৰ ক্ষেত্ৰত কিন্তু সেইটো আকৌ ভায়লেশ্যন নহয় গতিকে কণ্ডিশ্যন দিয়া হৈছে যে তিনিটাতকৈ যদি বেছি কোনোবাই ঋণ পাইছে বা লৈছে বা দিয়া হৈছে তেতিয়াহ'লে সেইখিনি চৰকাৰে দায়িত্ব নলয় ঠিক তেনেকৈ আমাৰ এটা লিমিট আছে যে মাইক্ৰ' ফাইনেন্সৰ আচলতে এক লাখ পঁচিছ হাজাৰ টকাতকৈ বেছিকৈ দিব নোৱাৰে এজন মানুহক দিব দিয়াটো আচলতে ৰিজাৰ্ভ বেংকৰ নিয়ম মতে এইটো অনুচিত আচলতে গতিকে সেইকাৰণে যদি কোনোবাক এক লাখ পঁচিছ হাজাৰ টকাতকৈ কোনোবাই বেছিকৈ টকা দিছে তেতিয়াহ'লে সেইখিনি বা কোনোবাই লৈছে তেতিয়াহ'লে সেই টকাখিনিৰ দায়িত্ব চৰকাৰে নল'ব গতিকে এই দুটা মানে মেজৰ কণ্ডিশ্যন আছে আৰ বি আইৰ যিম আছে এই দুটা কিন্তু তাৰ লগত আৰু কেইটামান কণ্ডিশ্যন দিয়া আছে যদি পৰিয়ালটোত চৰকাৰী চাকৰি কৰা মানুহ আছে যদি পৰিয়ালটোত কোনোবা ৰিটায়াৰ্ড মানুহ আছে যদি পৰিয়ালটোৰ কোনোবা এজনে ইনকাম টেক্স ফাইলিং কৰে ঠিক তেনেকৈ তেওঁৰ ঘৰত যদি এ চি আছে তেখেতৰ ঘৰত যদি চাৰিচকীয়া গাড়ী আছে ঠিক তেনেকৈ আৰু এটা কণ্ডিশ্যন অঁ তেখেতৰ ঘৰত যদি তেখেতৰ পৰিয়ালৰ পোন্ধৰ বিঘাতকৈ মাটি বেছি আছে তেতিয়াহ'লে তেখেতে এই স্কীমটোৰ ক্ষেত্ৰত তেওঁ মানে প্ৰয়োজন নহ'ব প্ৰযোজ্য নহ'ব তেখেতে এই এই মানে আঁচনিখনৰ সুবিধা তেখেতে ল'ব নোৱাৰিব এইকেইটা কণ্ডিশ্যন চৰকাৰে বান্ধি দিছে ঠিক আছে মই আখিম আপোনাৰ ওচৰলৈকে এই প্ৰতিক্ৰিয়াখিনিৰ বাবে মই এবাৰ যাব বিচাৰিছোঁ শিৱসাগৰলৈকে ভৈৰৱ মুণ্ডাৰ ওচৰলৈকে ভৈৰৱ মুণ্ডা আপোনাৰ ওচৰতো কিছুসংখ্যক গ্ৰাহক উপস্থিত আছে শেহতীয়াকৈ ঋণ ৰেহাইৰ যিটো প্ৰসংগ উত্থাপিত হৈছিল আপুনি নিখন দেশে চাগে আমাৰ আলোচনাখিনি শুনিছে কি কি চৰ্ত কি কি চৰ্ত সাপেক্ষ আচলতে এই এই সুবিধাখিনি লাভ কৰিব গ্ৰাহকসকলে গ্ৰাহকসকলৰ প্ৰতিক্ৰিয়াটো কি এই যিখন চুক্তি স্বাক্ষৰিত হৈ গ'ল আৰু তাত যিসমূহ চৰ্ত ৰখা হৈছে তাক লৈ সুখী নে তেওঁলোকৰ আৰু আপত্তি আছে হয় শান্তনু পোনপ্ৰথমে ক'ব লাগিব যে এতিয়াৰ মুখ্যমন্ত্ৰী আৰু তেতিয়াৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যেই প্ৰায়কেইখন নিৰ্বাচনী সভাতে এটা কথা ঘোষণা কৰিছিল যে বন্ধন বেংকৰ পৰা আদি কৰি যিখিনি মাইক্ৰ ফাইনেন্সৰ ঋণ সেইখিনি মাফ কৰা হ'ব কিন্তু পৰৱৰ্তী সময়ত যেতিয়া চৰকাৰ গঠন হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ আসনত বহিল তাৰ পৰৱৰ্তী সময়ত যিবিলাক কথা বতৰা আহিল কালি স্বাক্ষৰিত এম অ' ইউলৈকে এই গোটেই কথা বতৰাবিলাকে কিন্তু সন্দিহান কৰি থৈছে ইতিমধ্যেই মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰা মহিলাসকলক আৰু ঋণ গ্ৰহণ কৰা যিসকল গ্ৰাহক সেইসকলক আৰু ইতিমধ্যেই চৰ্ত আৰু হৈছে যে পোন্ধৰ বিঘা মাটিৰ অধিক থাকিলে তেওঁলোকে ঋণ ৰেহাই নাপাব বা চাৰিচকীয়া বাহনৰ কথা আহি পৰিছে বা আৰ বি আই গাইডলাইনৰ কথা আহি পৰিছে ঠিক তেনেকৈ এ চি থাকিলে নেপাব এই যিবিলাক নীতি নিৰ্দেশনা বা ঋণ ৰেহাইৰ ক্ষেত্ৰত চৰকাৰে বাধ্যবাধকতা জাৰি কৰিছে ইয়াকে লৈ পেলাই কিন্তু একাংশ যি মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণকাৰী লোক তেওঁলোক কিন্তু খৰ্গ্ৰস্ত হৈ পৰিছে তেওঁলোকৰ এটাই কথা শান্তনু যে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভোটৰ অংকতে যি নিৰ্বাচনী সভাবিলাক হৈছিল এই সভাবিলাকত কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে এইবিলাক চৰ্ত থাকিব বুলি কোনো কাৰণত কোৱা নাছিলে আৰু সেই তাৰ পৰিৱৰ্তে তেওঁলোকে এটা কথা নিৰ্বাচনী সভাবিলাকত ঘোষণা কৰিছিল যে যিমানখিনি মাইক্ৰ ফাইনেন্সৰ ঋণ গ্ৰহণ কৰা লোক আছে তেওঁলোকৰ ঋণবিলাক মাফ কৰা হ'ব অৰ্থাৎ সম্পূৰ্ণৰূপে ৰেহাই কৰাই হ'ব তাৰ পৰৱৰ্তী সময়ত যেতিয়া ঋণ ৰেহাইৰ কথাবিলাক আহিল প্ৰসংগবিলাক আহিল দাবী ডুবাবিলাক আহিল তেতিয়াই দেখা গ'ল যে কিছুমান চৰ্ত আৰোপ কৰিলে কালি স্বাক্ষৰিত এমলৈকে এতিয়া কি কয় মাইক্ৰ' ফাইনেন্সৰ যিসকল মহিলা যিসকল মহিলা আমাৰ লগত বৰ্তমান উপস্থিত আছে সেইসকলে কি কয় এই সম্পৰ্কত মই পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যে বৰ্তমান নিৰ্বাচনৰ আগমুহূৰ্তত যি নিৰ্বাচনী সভা সমিতিসমূহত কৰা ঘোষণা আৰু বৰ্তমানৰ কালি স্বাক্ষৰিত এম যিবিলাক নীতি নিৰ্দেশনা এইবিলাকক লৈ আপুনি সুখীনে নে এই সম্পৰ্কত আপোনালোকক ক'ব লগা আছে হয় প্ৰথম কথাত আমি একেবাৰে এই ক্ষেত্ৰত যি তেওঁলোকে কালি এম অ' ইউ আনিছে এই ক্ষেত্ৰত আমি একেবাৰে সুখী নহয় কাৰণ নিৰ্বাচনৰ আগমুহূৰ্তত অসমৰ দক্ষ মন্ত মুখ্যমন্ত্ৰীজনাই তেতিয়াৰ বিত্তমন্ত্ৰী জনাই কৈছিল যে আপোনালোকক সকলোকে অসমৰ মহিলাসকলক মাইক্ৰ ফাইনেন্সৰ ঋণ মাফ কৰা হ'ব কিন্তু তেওঁ যি নতুন যি এতিয়া ভেঁকু ভাওনা দেখাইছে কিবা নতুন গাইডলাইন আনিছে কিবা নতুন নীতি আনিছে সেয়ে আমি কোনো সকলো মহিলাই কৈছোঁ যে ঋণ মাফ দিয়ক আৰু আমি কোনো এম অই ইউ মনাত নাই কি ক'ব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটাই মানে আমাৰ মহিলাৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ তেওঁ যেনেকৈ ইলেকশ্যনৰ আগত আমাক কথা দিছিলে সকলো মহিলাকে মানে ঋণমুক্ত কৰিম বুলি তেওঁ আজি এজন দক্ষ মুখ্যমন্ত্ৰী হয় কিন্তু সেই কথা কেলে মানে তেওঁ ৰাখিব পৰা নাই সেইটোহে আমাৰ মানে মানে কালি এম অ বা যি নীতি নিৰ্দেশনা দিছে তাক লৈ সন্তুষ নহয় নাই নাই আমি সুখী নহয় হয় আৰু আছে আমাৰ লগত মহিলা কি ক'ব এই সম্পৰ্কত আমি সন্মানীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ এটাই অনুৰোধ জনাম তেখেতক আমি আগতেও প্ৰতিবাদ কৰি আহিছোঁ এই মাইক্ৰ' ফাইনেন্সৰ সংক্ৰান্তত আমি এইটোৱে কথা ক'বলৈ যাম যে তেখেতে নিৰ্বাচনৰ আগত যেনেধৰণে প্ৰতিশ্ৰুতি দি মহিলাসকলৰ পৰা ভোট ভোটৰ স্বাৰ্থত নিৰ্বাচনৰ ইছ্যু লৈ পেলাই মাইক্ৰ' ফাইনেন্সৰ ইছ্যু লৈ মাইক্ৰ' ফাইনেন্সৰ মহিলাসকলক গুৰুত্ব সহকাৰে লৈ সকলো ঋণ মাফ কৰিম বুলি ক'লে কিন্তু এতিয়া তেখেতে আমি জানিছোঁ যে এম অ' ইউ আমি ইমান অভিজ্ঞও নহয় যে তাত কি আছে কিন্তু এতিয়া এনেকুৱা এটা সমস্যাত পৰিছোঁ মহিলাসকলে কৈছে যে আমি পঁচিছ হেজাৰ টকা তেখেতলোকে যি সম্পূৰ্ণ ঋণ নিয়মিতভাৱে পৰিশোধ কৰিছে তেখেতলোকক পঁচিছ হেজাৰ দি পুৰস্কাৰ কৰিব পুৰস্কাৰ দিব যি মানে ঋণৰ লগত জড়িত ঘূৰাই মানে লোৱা হেৰি ব্যৱস্থা আছে সেইখিনি তেখেতলোকে কি কৰে কৰি থাকক কিন্তু যিখিনি ভুক্তভোগী মহিলা কিছু মৃত্যু হৈ গৈছে তেখেতলোকে মৃত্যু হোৱা মানুহখিনিৰ তথ্যখিনি লওক কেনেধৰণে কিহৰ পৰা মৃত্যু হ'বলগীয়া হ'ল আজি যদি তেখেতে মৃত্যু সকলো ভুক্তভোগী মহিলাৰ ঋণখিনি মাফ কৰিম বুলি কয় যদি মাফ নকৰে আপোনাৰ আগত যদি বিছগৰাকী মৰিছিলে তে আপুনি চাৰে এসপ্তাহ পোন্ধৰ দিনৰ পিছত যদি আকৌ মাইক্ৰ ফাইনেন্সৰ মানুহ যদি তেনেকৈ ঋণ বিচাৰি আহিবলগীয়া হয় তেতিয়াহ'লে আৰু দুগুণে মানুহ মৃত্যুৰ মুখত পৰিব তেতিয়াহে তেখেতে অনুশোচনা কৰিব কিন্তু এতিয়া তেখেতে নানান যি নিয়ম নীতি নিয়ম উলিয়াইছে তাত আমি সুখী নহয় আমি বাৰম্বাৰ কৈ আছোঁ তেখেতে যেনেধৰণে প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি পালন কৰি সকলো মহিলাৰ যাতে ঋণখিনি ভুক্তভোগী মহিলা যিসকল তেওঁলোকে কিমান কিমান ঋণ লৈছিলে কেইটা প্ৰতিষ্ঠানৰ পৰা ঋণ লৈছিলে আৰু সেই ঋণখিনি কি কামত ব্যৱহাৰ কৰিছিলে সেই প্ৰসংগটো আপোনাৰ জৰিয়তে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম এই শিৱসাগৰৰ প্ৰতিক্ৰিয়া আছিল এটা লখিমপুৰৰ দৃশ্য আমি দেখুৱাইছো লখিমপুৰৰ এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছো লখিমপুৰৰ দৃশ্য এটা লখিমপুৰত আবতৰীয়া বিহু তাৰ কাৰণ কি মই সেইটো জনাম আপোনালোকক যিধৰণে ক্ষোভ দেখিবলৈ পাইছে একাংশ মহিলাৰ তাৰ বিপৰীতে লখিমপুৰত কিন্তু এইধৰণে বিহু নাচি এময় স্বাক্ষৰিত আছে তাৰপাছত বিহু নাচি ফূৰ্তি কৰা পৰিলক্ষিত হৈছে কিয় কাৰণটো কি এই উৎফুল্লিত হোৱাৰ কাৰণ কি তেওঁলোকে তেওঁলোকে লাভান্বিত হৈছে নেকি সেই সম্পৰ্কে লখিমপুৰত মই যাব বিচাৰিছোঁ এগৰাকী গ্ৰাহক মাইক্ৰফাইনেন্সৰ গ্ৰাহক আমাৰ মাজত উপস্থিত আছে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ আজি দেখা পোৱা গৈছে যে বিহু নাচ নচা হৈছে আজি ফূৰ্তিতে এম যিখন চাইন হ'ল আপোনালোক এই এম খনক লৈ সুখী নেকি বা এতিয়া আপোনালোক ভাবেনে যি সমস্যা আছিলে আপোনালোকৰ এই সমস্যাসমূহ সমাধান হৈ গৈছে যিবোৰ চৰ্ত আৰোপ কৰা হৈছে সেই চৰ্তমতে সকলো ঠিক আছে আপোনালোকৰ জৰিয়তে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন জনাইছো ধন্যবাদ জ্ঞাপন কৰিছোঁ এইটো কাৰণেই যে যিহেতু আমি দুহেজাৰ ঊনৈছ চনৰ পৰা ৰাজপথত প্ৰতিবাদ কৰি আহিছিলোঁ প্ৰতি মুহূৰ্ততে প্ৰতিবাদ কৰি কৰি আৰু অৱশেষত আমাক অসম চৰকাৰে মাইক্ৰ ফাইনেন্সৰ পৰা যিসকল ভুক্তভোগী মহিলা আছিল সেই ভুক্তভোগী মহিলাসকলক ৰেহাই দিবৰ কাৰণে তেখেতলোকে বিভিন্ন চৰ্ত সাপেক্ষে আমাক ৰেহাই দিম বুলি ঘোষণা কৰিলে কিন্তু অৱশেষত কালি দিনৰ দুই বজাত যিখন মৌ স্বাক্ষৰিত হ'ল সেই মৌ স্বাক্ষৰিত সম্বলিত আমি যিখন তাক কৰিলে তাত আমি দেখা পালো বিভিন্ন চৰ্ত তেখেতলোকে আৰোপ কৰিছে আচলতে আমি আগতৰীয়া বিহুটো আমি কেনেধৰণে পালন কৰিছো বা আমি অসম চৰকাৰক আমি কেনেধৰণে ধন্যবাদ জ্ঞাপন কৰিছো তেখেতলোকে যদি বিষয়টো অনুধাৱন কৰিব বিচাৰে তেতিয়াহ'লে তেখেতলোকে গম পাব কাৰণ যেতিয়া আমাৰ নৱ নিৰ্বাচিত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰত্যেকখন নিৰ্বাচনী সভাত প্ৰত্যেকগৰাকী ভুক্তভোগী মহিলাকে ৰেহাই দিম বুলি তেখেতে কৈছিল কিন্তু কোৱাৰ পিছত তেতিয়া তেখেতে কোৱা নাছিল যে আপোনালোকক চৰ্ত সাপেক্ষেহে ৰেহাই দিম এতিয়া তেওঁ প্ৰতিটো মুহূৰ্ততে চৰ্ত আৰোপ কৰি আছে আৰু চৰ্ত যদি আৰোপ কৰি থাকিবলৈ হয় তেখেতলোকে চৰ্ত বাৰে বাৰে চৰ্ত আৰোপ কৰি থাকোতে এই চৰ্তৰ আওতাত কিন্তু আমাৰ যিসকল সঁচাকে ভুক্তভোগী মহিলা দৰিদ্ৰ সীমাৰেখাৰ তলৰ মহিলা সেই মহিলাসকল কিন্তু এই আওতালৈ নাহে এতিয়া বেছি লাভান্বিত হ'ব যিসকল মহিলাৰ প্ৰতি মুহূৰ্তত যিসকল মহিলাই প্ৰতি মুহূৰ্তত আমি ৰাজপথত প্ৰতিবাদ কৰা মহিলাসকলক থাক্টা মস্কৰা কৰি আহিছিল সেইসকল মহিলাই এতিয়া লাভান্বিত হ'বলৈ গৈ আছে গতিকে মই আমাৰ জাগৃত নাৰী শক্তি সমিতিৰ লখিমপুৰ আৰু ধেমাজি জিলাৰ সমিতিৰ পৰা মই তেখেতক এটা আহান জনাব বিচাৰিছো মহিলাসকলক ৰেহাই দিয়াৰ যিটো প্ৰক্ৰিয়া মহিলাসকলক মাইক্ৰ ফাইনেন্স ঋণৰ পৰা ৰেহাই দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ নিঃস্বাৰ্থভাৱে হওক ইয়াত চৰ্ত থকা মানে স্বাৰ্থ থকা গতিকে চৰ্তখিনি সম্পূৰ্ণৰূপে তেওঁ অঁতৰাই নিঃস্বাৰ্থভাৱে মহিলাসকলক ৰেহাই দিয়ক আৰু আমি তেওঁক প্ৰতি মুহূৰ্তত কৈ আহিছো অসম চৰকাৰক যে অসম চৰকাৰৰ লগত আমি প্ৰতি মুহূৰ্তত আছো আৰু যি তেওঁ চৰ্ত আৰোপ কৰিছে এই চৰ্ত বাৰে বাৰে চৰ্ত আৰোপ কৰি থাকোঁতে কি হ'ব মহিলাসকলে বিভিন্ন সময়ত মহিলাসকল বিচলিত হৈ গৈ কিবা ঠিক আছে বাইদেউ মই আহিম পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈকে আহিম আপুনি এফালে আমি বিহু দেখা পাইছো আনন্দ দেখা পাইছো তাৰ বিপৰীতে কিন্তু এই মুহূৰ্তত আপুনি অসন্তুষ্টিও ব্যক্ত কৰিছে মই বিতংকৈ জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা এটা চমু বাণিজ্যিক বিৰতিৰ পাছত মোৰ দেখিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছোঁ মাইক্ৰ ফাইনেন্সৰ ঋণ সম্পৰ্কে মই অমীয় শৰ্মা ডাঙৰীয়াৰ ওচৰলৈকে আহিব বিচাৰিছোঁ এইবাৰ এময় স্বাক্ষৰিত হ'ল আৰু ক্ৰীড়া প্ৰতিক্ৰিয়া আপুনি দেখা পালে কি ধৰণে পৰ্যবেক্ষণ কৰিছে আপুনি এয়া এই সমস্যা সমাধানৰ এটা আৰম্ভণি নে নতুন সমস্যাৰ আৰম্ভণি এটা সমস্যা আছিলে এই বহু যুগৰ হয় সেইটো যে আমি দুখীয়া মানুহবোৰক বেংকে লোন দিয়া প্ৰক্ৰিয়াটো এইটোত অল ইণ্ডিয়া ক্ৰেডিট ছাৰ্ভে আছিলে সেইবোৰ বন্ধ হৈ গ'ল তাৰপিছত মাইক্ৰ' ফাইনেন্স আৰম্ভ হ'ল বাৰু হা মাইক্ৰ' ফাইনেন্স আৰম্ভ আৰম্ভণিতেই আমি যিবোৰে মাইক্ৰফাইন্স লাগি আছিলোঁ সাধাৰণ বুলি গ্ৰুপ এটা আছিলে এই এন জি অ'বোৰৰ মাইক্ৰ'ফাইনেন্স কৰা এন জি অ'বোৰৰ এটা অৰ্গেনাইজেশ্যনে তেতিয়া আমি গভৰ্ণমেণ্টক কৈছিলোঁ যে এটা ৰেগুলেশ্যন আনক এইটো ৰেগুলেশ্যন কৰিব নহ'লে কি হয় আমি দেখি আছোঁ যে এইটো খুব বেয়াৰ ফালে গৈ আছে ৰেগুলেশ্যন কোনো কেতিয়াও গভৰ্ণমেণ্টে কেতিয়া মানে নহয় নিজৰ ছাবজেক্ট নহয় বুলি উঠাই দিয়ে চেণ্ট্ৰেল গভমেণ্টক কৈছোঁ দেই ষ্টেটৰ নহয় আমি বহুত পলিটিচিয়ান লগ পাইছিলোঁ সেই সময়ত তাৰপিছত গৈ গৈ মাইক্ৰিন বিল এখনৰ কথা ক'লোঁ নাহিলে গৈ বিলখন আন্ধাৰত কি হ'ল চবে কৈ আছে মই আকৌ আন্ধাৰত ৰিপিট কৰিছোঁ যে আবা গধাপুৰ ডত তাতে কি হ'ল সিহঁতৰ এটা মাইক্ৰ ফাইনেন্স ক্ৰাইচিছ এটা হ'ল এই ডি চিজনে এৰেষ্ট কৰিলে এৰেষ্ট কৰিব খুজিলে যে ইহঁতত কাৰণ চুইচাইড হৈছিলে পাৰত ছেভেণ্টি টু বুলি ক'ৰ পৰা ছেভেণ্টি ফাইভ বুলি ওলাইছে যাত ছুইচাইড কৰিলে বড়োৰ ওপৰত ইমান প্ৰেছাৰ তাতে মানে অন্ধ্ৰপ্ৰদেশত যেতিয়া বাহিৰত যেতিয়া ছেভেন থাউজেণ্ড লোন আছিলে পাৰ হেড আমি সিহঁতৰ আছিলে অলম'ষ্ট ছেভেণ্টি টু থাউজেণ্ড তেতিয়া ন চৰি ছেভেন থাউজ ইয় এভ ছেভেণ্টি থাউজেণ্ড সেইটোত এভাৰেজ আছিলে হায়েষ্ট আৰু অন্ধ্ৰপ্ৰদেশ মানে কি বুলি ক'ম আৰু এইখন মেকা অব মাইক্ৰফাইনেন্স বুলি কয় বহুত এম এফ আই আহি পেলাই তাতে লোন দিছে এছ কে এছ এনে ধৰণৰ আহি পেলাই তাতে লোনবোৰ দি আছে এইটো হ'ল গণ্ডগোল উপায় নাপাই পেলাই যিহেতু এৰেষ্ট কৰিব ওলায় তেতিয়া আকৌ আৰ বি আই তেতিয়া প্ৰথমবাৰৰ কাৰণে আৰ বি আই ষ্টেপেণ্ড কৰিলে ইমানে একো মাতাই নাছিলে গতিকে আমি ক'লোঁ যে তাৰপিছত আৰ বি আই মাল মালিকাও কমিটি আনি আনি পেলাই কি হ'ল বেংকবোৰক সেই আকাউটাত আনি পেলাই কেৱল এম এফ আই এন ডি এফ চিবোৰ আনিলে অনাৰ পিছত এই যে চাৰিটা লোন লোন বুলি কৈছে যে এতিয়া মাইক্ৰখন ৰেগুলেশ্যন বেংকবোৰৰ ওপৰত ৰেগুলেশ্যন নাই কিন্তু এম এফ আইৰ ওপৰত ৰেগুলেশ্যন গোটেই তাৰমানে ক'লোঁ নহয় এটা প্ৰব্লেম আৰম্ভ কৰি আৰ বি আই কৰিছিলে এইটো চল্ভ কৰিব খুজিছে সেইটো প্ৰব্লেম এটা লেকাম এটা ৰাখি থৈ দিলে কোনো এটা ৰাখি থৈ দিলে ফলত এইবোৰ প্ৰব্লেম হৈ আছে এতিয়া যে তিনিটা যদি এম এফ আই যদি ৰেগুলেট হৈ দিছে যদিও মই কোৱা নাই গোটেইখিনি এম এফ আই ভাল কাৰণ তেওঁলোকেও হেঁচা মাৰি পইচা দিয়ে মানুহবোৰক যিটোৰ কাৰণে মই কৈছোঁ যে মানি লেণ্ডাৰত কয় তেওঁলোক বেয়াই নেকি কাৰণ এক লাখ টকা এনে হেঁচা মাৰি দিয়ে মালিনীক কেতিয়াও নিদিয়ে তেওঁলোকে দহ হাজাৰ বিচাৰিলে বিচাৰি চাব যে ই ল'ব পাৰে নে ঘূৰাই দিব পাৰে যদিও ইণ্টাৰেষ্ট বেছি তাত পইচাটো ঘূৰি আহিব কিন্তু বেলেগৰ বেংকৰ পইচা লৈ পেলাই লোন দিছে এক লাখ ডেৰ লাখ টকা হেঁচা মাৰি সোমাই দিছে মানুহখিনি যিখিনি অপহৰণ ভালকৈ নাজানেই বেংকিঙৰ কথা ফলত এইটো ৰিজাল্ট হ'ল তাৰপিছত সেইবোৰ লোৱাৰ পিছত যি বেংকে আৰু এটা সেই বেংকবোৰৰ কথা এম এফ আইৰ কথা কোৱা নাই আকৌ বেংকবোৰৰ যে লোন দিছে আৰ বি আইটো কেতিয়াও ৰেগুলেট কৰা নাই এই দুখীয়া মানুহখিনি যিখিনি আচলতে আমাৰ অৰ্ডিনেৰি বেংকে লোন দিব লাগিছিল বুজিছোঁ আমাৰ প্ৰায়ৰিটি চেক্টৰৰ তলত ফৰ্টি পাৰ্চেণ্ট দিব লাগিছিল নহয় সেই বস্তুটো অলমষ্ট লৈকে শ্বিফ্ট কৰি দিলে যে এতিয়া এম এফ আই মাইক্ৰ' ফাইনেন্সৰ লোন দিওঁ আমি নিদিলেও হ'ব তাতে এইটো দেখিলে যে চৌব্বিছ পাৰ্চেণ্ট ছাব্বিছ পাৰ্চেণ্ট ল'ব পাৰে এডভানটেজ ল'লে এইচ ডি এফ চি বেংক আদি বেংকে যদি তাত যদি টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স পাৰ্চেণ্ট লয় দুখীয়া মানুহৰ পৰা সেইটো কেনে তলত কৰিব পাৰি নহয় জানো এম এফ আইবোৰ ঠিক আছে সিহঁতে বেলেগৰ পইচা লৈছে লৈ পেলাই সিহঁতৰ বেলেগক দিছে কিন্তু বেংকবোৰতো সেই ডিপজিটৰ ওপৰত পাঁচ পাৰ্চেণ্টত ডিপজিট লৈ পেলাই যি বান্ধ নানে ফাইভ পাৰ্চেণ্ট টু ছিক্স পাৰ্চেণ্ট ডিপজিট দেই তাৰ ওপৰত কিন্তু লোন দিওঁতে টুৱেণ্টি টু পাৰ্চেণ্ট কিমান প্ৰফিট লৈয়ে আছে নহয় আৰু কাৰো ওপৰত প্ৰফিট লৈছে এইটো আৰু ক্ৰিয়েট কৰিব প্ৰব্লেম এইটো দেখিছে ন এইটো আৰু বেছি এটা প্ৰব্লেম কাৰণ এগ্ৰিকালচাৰ লোন ৰেহাৰ তেনেধৰণৰ ইয়াত কণ্ডিশ্যন অনাৰ লগে লগে এইটো আৰু সমস্যাৰ সৃষ্টি হয় একজেক্টলি কাৰণ এতিয়াও কৈছে যদিও যে মৰেল হেল্থ সেই পঁচিছ হাজাৰ দি পেলাই কৈছে যে যিখিনি ডিফল্ট কৰা নাই সিহঁতে ফিউচাৰ ডিফল্টৰ হ'ব বুলি এটা মৰল হেজাৰ্ড আছে যে ইহঁতে হ'ব পাৰে সেই বস্তু এভইড কৰিব নোৱাৰে কাৰণ কি হয় এইটোত মই কৈছোঁ ন এটা বেয়া কাৰণে এতিয়া আমি চালি চাইছো ইভেনচন চলিউচন দুখীয়া মানুহৰ ক্ষেত্ৰত গভমেণ্ট সোমাবই লাগিব পি এছ চিবোৰ সোমাবলৈ তেওঁলোক লোন দি পেলাই কেনেকৈ সেইটো আমি আলোচনা কৰিব পাৰোঁ কিন্তু এই মাজত দি পেলাই যিটো কৈছে মাইক্ৰফাইনে লোন দি পেলাই এম এফ আই এম বি এছ চি সৃষ্টি কৰিছে নহয় এইটো আমাৰ ভাল দিশ নহয় আৰু সেইটো কমপ্লিট গায়ৰা দিয়ে বুলি কওঁ চৰকাৰে গা এৰাই দিছে বুলি ভাবিব পাৰে সেইটো কাৰণে প্ৰব্লেমটো হৈছে এতিয়া ঠিক আছে ডক্টৰ দেৱজিত মহন্ত আপুনিও সেই কথাটো অনুভৱ কৰে নেকি আচলতে ঠিক আছে নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল তাৰপিছত ঋণ মাফৰ যিটো প্ৰক্ৰিয়া তাৰ এমু স্বাক্ষৰিত হ'ল সেই পৰ্যন্ত আমি দেখা পালোঁ অমীয় শৰ্মা ডাঙৰীয়াই কৈছে যে এটা নতুন সমস্যাৰ সৃষ্টি হৈছে আৰু তাৰ প্ৰতিধ্বনি আমি দেখা পাইছোঁ বিভিন্ন ঠাইত বিক্ষোভ বিক্ষোভ সেইবোৰো আছে চৰকাৰে কি ধৰণে চিন্তা কৰিছে আপোনাৰ সমস্যাটোৰ উত্তৰ দিবলৈ যোৱাৰ আগতে আমি যদি চাওঁ এই যে ক্ষুদ্ৰ ঋণ এই ক্ষুদ্ৰ ঋণৰ জৰিয়তে বাংলাদেশত এক অৰ্থনৈতিক নৱজাগৰণৰ সৃষ্টি কৰিছিলে গ্ৰামীণ বিকাশ বেংকৰ জন্মদাতাই আৰু সেই জন্মদাতাগৰাকীক দুহেজাৰ ছয় চনত নোবেল বঁটাও আগবঢ়োৱা হৈছিল তেখেতে তেখেতৰ বিখ্যাত গ্ৰন্থ এই ৱৰ্ল্ড অব থ্ৰী জিৰ'ত কৈছিল যে দাৰিদ্ৰতা দুখীয়া মানুহৰ দ্বাৰা সৃষ্ট নহয় দাৰিদ্ৰতা দুখীয়া মানুহৰ ওপৰত জাপি দিয়া হয় এই কথাখিনিৰ যদি আমি এই মহিলাসকলৰ অসমৰ মহিলাৰ ঋণদাতাসকলৰ ঋণ মাখৰ ক্ষেত্ৰত পৰ্যালোচনা কৰোঁ তেতিয়া চাব যিখিনি নীতি বহিৰ্ভূতভাৱে কিছুমান মাইক্ৰ' ফাইনেন্স ইন ইনষ্টিটিউচন আৰু বেংকে বহুত উচ্চ সুদৰ হাৰত দিলে তেতিয়া তেখেতসকলৰ সেই মহিলাখিনিৰ জীৱন আৰু জীৱিকাৰ প্ৰতি এক প্ৰত্যাহ্বান আহি গ'ল আৰু সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰথ শপত গ্ৰহণ কৰিয়ে দহ মেট তাৰ পিছদিনাই অৰ্থাৎ এঘাৰ মেট এটা কমিটি গঠন কৰি দিছিল আৰু সেই কমিটিটোৱে বিভিন্ন সময়ত বিভিন্ন পৰ্যায়ত আলোচনা বিলোচনা কৰাৰ পিছত যোৱাকালি আঠত্ৰিছটা মাইক্ৰ' ফাইনেন্স অৰ্গেনাইজেচন আৰু বেংকৰ লগত এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত কৰিছে আৰু এই চুক্তিখনে সেই দুখীয়া মহিলাখিনিক যেনেদৰে লাভৱান্বিত হ'ব আন দুটা দিশ কিন্তু পজিটিভ চাইডো উন্মোচিত হৈছে তাৰে ভিতৰত যদি আপুনি চাই যিটো বেংকিং ৰেগুলেশ্যন এক্ট নাইনটিন ফৰ্টি নাইন তাৰে আধাৰত কিছুমান নিয়ম আছে যেনেকৈ তিনিটাতকৈ বেছি দিব নোৱাৰে এক লাখ পঁচিছ হাজাৰতকৈ দিব নোৱাৰে তেনেকুৱা কিছুমান নিয়ম আছে গতিকে এই নিয়মবিলাক যেতিয়া ভাঙিব তেতিয়া ডেফিনেটলি সেই মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন বা সেই বেংকটোতো আইনীগতভাৱে দায়ী আৰু সেইকাৰণে আপুনি চাওক সেই বিষয়টো উন্মোচিত কেতিয়া হ'ল যেতিয়া চৰকাৰে ইনিচিয়েটিভ ল'লে আৰু সেইকাৰণে সেই অনুষ্ঠানবিলাকে এম এফ আই বা বেংকবিলাকে চাৰি হাজাৰ আঠ কোটি টকা মহিলাবিলাকৰ ঋণ মাফ কৰি ৰেহাই দিব লগা হ'ল মহিলাৰ ঋণ আছিল আমি যদি চাওঁ সৰ্বমুঠ বাৰ হাজাৰ চৰকাৰে দিব লাগিলেহেতেন এতিয়া যিহেতু সেই এম এফ আই বিলাকে বা বেংক বিলাকে নীতি বহিভূতভাৱে দিছে গতিকে সেইটো কেতিয়াও ভেলিড লোন হ'ব নোৱাৰে তেওঁলোকে আইন বিৰুদ্ধ কাম কৰিলে গতিকে সেইখিনিৰ লোন হিচাপত কাউণ্টেই নহয় মহিলাৰ পৰা ল'ব নোৱাৰে দ্বিতীয়তে দ্বিতীয়তে আৰু এটা দিশ উন্মোচিত হ'ল এখন নতুন আইন অসমলৈকে আহি গ'ল সেইখন হৈছে আছাম মাইক্ৰ' ফাইনেন্স ইনষ্টিউ ইনষ্টিটিউচন ৰেগুলেশ্যন অফ মানি লেণ্ডিং এক্ট দুহেজাৰ বিছ যিখন আমাৰ দুহেজাৰ বিছ চনৰ ত্ৰিছ জানুৱাৰীত সেইখন বিধানসভাত অনুমোদিত হৈ গৈছে গতিকে এই বিষয়টোক যদি আমি চাওঁ এটা প্ৰশ্ন হ'ব পাৰে যেতিয়া কৰদাতাসকলে কৰ দিয়া বাণীৰ জৰিয়তে ধনৰ জৰিয়তে আমি কিয় ঋণ ৰেহাই দিম এনেকুৱা যদি চাই এই ধৰণৰ ঋণ ৰেহাই দিয়া এনেকুৱা অৱস্থা কেতিয়াৰ সৃষ্টি হয় আপুনি যদি চাই ঊনৈছশ বিছ চনত এটা এনেধৰণৰ মহামাৰীৰ সৃষ্টি হৈছিল অতিমাৰীৰ সৃষ্টি হৈছিল দুহেজাৰ আঠ চনত মহামণ্ডা এটা অৱস্থাৰ গ্ৰেট যেতিয়া লেমন ব্ৰাডাৰ্ছ ডিপ্ৰি স্খলিত হৈছিল এই বস্তুও যদি যায় যি অতিমাৰী এই অতিমাৰীৰ সময়ত দুখীয়া মানুহখিনিৰ যাতে ঋণ ৰেহাই হয় তাৰে কাৰণেহে এই তিনিটা স্তৰ আহি গৈছে এই যি তিনিটা কণ্ডিশ্যন আহিছে যিয়ে ৰেগুলাৰাইজ তেখেতে ইমান বিপদৰ সময়টো দি আছে সেইকাৰণে চৰকাৰে উৎসাহ দিছে আপুনি এই যেতিয়া আপুনি শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডাই বাইকটো দেখাইছিলে তেতিয়া মহিলাগৰাকীয়ে কৈছিল যে একেবাৰে সুখী নহয় ভেকু ভাওনা কৰিছে আনকি লখিমপুৰৰ গৰাকীয়েও কৈছে চৰ্ত মানেই স্বাৰ্থ এই যে তিনিটা তাত কণ্ডিশ্যন আছিল মহিলাগৰাকী এইটো অপশ্যনতো যাব পাৰে তিনিটা অপশ্যন এইকাৰণে দিয়া হৈছে চৰকাৰে ঋণ আপুনি এটা ঋণ লৈছে চৰকাৰে মাৰি দিব নোৱাৰে চৰকাৰে আপোনাক পইচা সানি দিলে আপুনি মাৰি দিব লাগিব কিন্তু যদি তেখেতে থাৰ্ড অপশ্যনটোত যায় যে তেখেতে ঋণটো ঘূৰাই দিব পৰা নাই আজি এই কণ্ডিশ্যনটোৰ পিছত ছমাহ ধৰি বা এবছৰ ধৰি দিব পৰা নাই তেখেতৰ ঋণটো কিন্তু চৰকাৰে ঘূৰাই দিম বুলি কৈছে গতিকে তেখেতৰ কাৰণে তেওঁ ঋণ পাবনে নাপায় আৰু

হ'ব দে অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছোঁ মাইক্ৰ ফাইনেন্সৰ ঋণ সম্পৰ্কে শিৱসাগৰ লখিমপুৰলৈ যাম তাৰ পূৰ্বে মই এবাৰ আহিব বিচাৰিছোঁ শৰদাস ডাঙৰীয়াৰ ওচৰলৈকে যিখন এমৌ স্বাক্ষৰিত হ'ল আৰু তাৰ পিছত কেতবোৰ প্ৰশ্ন উত্থাপিত হৈছে এতিয়া ঋণ মাফ আপুনি তিনিটা কেটেগৰীৰ কথা ক'লে যিধৰণে তিনিটা ভাগ কৰা হৈছে মহিলাসকলে সেই তিনিটা ভাগৰ সুবিধা ল'বলৈ হ'লে কি কৰিব লাগিব কাৰ ওচৰত যাব প্ৰতিষ্ঠানটোৰ ওচৰত যাব নে চৰকাৰৰ ওচৰত যাব কি ধৰণে মাফ হ'ব নহয় এই বস্তুটো আচলতে এতিয়াও কমপ্লিটলি মানে যিটো মডেলিটিছ হ'ব সেইটো এতিয়া আমি একচুৱেলি গোটেই অনুষ্ঠানবিলাকে লগ লাগি সেইটো ৱৰ্ক আউট কৰিব লাগিব গভমেণ্টৰ মানুহো থাকিব প্লাছ অনুষ্ঠানবিলাকো থাকিব কিন্তু মানে মোটামুটি ফ্ৰেমৱৰ্কটো এনেকুৱা হ'ব আমি আলোচনা কৰা হিচাপত যে যিখিনি মানুহ একদম ৰেগুলাৰ আছে মানে যিয়ে ৰেগুলাৰ পে'মেণ্ট কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত বিশেষ মানে প্ৰচেছ নাই সেইখিনি বস্তু খালী ক্ৰেডিটবোৰত ডাটাটো আনি পেলাই গভমেণ্টক দিলে গভমেণ্টে সেইটো ডাইৰেক্টলি সেই পইচাখিনি ডাইৰেক্টলি তেওঁলোকৰ একাউণ্টত দি দিওঁ এপ্লিকেশ্যন দিব নালাগে মানে এইটো আলোচনা হৈছে এতিয়া হয়তো অলপ কিবা চেঞ্জ হ'ব পাৰে কিন্তু দ্বিতীয় যি দুটা কেটেগৰী আছে সেইটো ক্ষেত্ৰত কিন্তু আমি ক্ৰেডিট ব'ৰ্ডৰ ডাটা কালেক্ট কৰি সেইখিনি আমি তাৰমানে আমাৰ এপ্লিকেশ্যনবিলাক আহিব লাগিব আপোনাৰ মেম্বাৰৰ পৰা যি লোন লৈছে আচ্ছা সেই মেম্বাৰত এপ্লিকেশ্যন ফিল আপ কৰিব লাগিব সেই এপ্লিকেশ্যনবিলাক এক্সোৱেলি লোকেল এডমিনিষ্ট্ৰেশ্যনৰ থ্ৰুৱেদি সেইটো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনত তাত যাব আৰু তাৰ পৰা মানে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা সেইটো যিটো ইনষ্টিটিউচনেল মানে কি ডাইৰেক্টৰ ইনষ্টিটিউচনেল ফাইনেন্স আছে তালৈকে যাব আৰু তাত বস্তুখিনি গোটেই চাই মেলি পেলাই তেওঁলোকে এই টকাটো মানে ডিষ্ট্ৰিক অফিচত তেখেতসকলে মানে ডি চি অফিচত ট্ৰেঞ্চফাৰ কৰিব তাৰপিছত সেই টকাটো একচুৱেলি লেণ্ডাৰবিলাকৰ তাত আহিব মানে যিয়ে লোন দিছে সেই সেই অনুষ্ঠানবিলাকৰ ওচৰত আহিব আৰু তেতিয়া তেখেতসকলে নিজৰ নিজৰ লিষ্ট ধৰক সৰু সৰু কথা

এতিয়া মডেলিটিটো হোৱা নাই কিন্তু মোটামুটি যিখিনি মানে আমাৰ কথা আলোচনা হৈ আছে এনেকুৱা হ'ব কিন্তু লাষ্ট কেটেগৰীটোৰ ক্ষেত্ৰত কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট চেকিং কৰিব অনুষ্ঠানবিলাকৰ বিপদত পৰিছে কাৰণ এতিয়া এন পি এটো যদিও এটা কাট অফ ডেট লোৱা হৈছে কাৰণ থাৰ্টি ফাৰ্ষ্ট মাৰ্চলৈহে কাট অফ ডেট লোৱা হৈছে ইতিমধ্যে এপ্ৰিল মে জুন জুলাই আগষ্ট এতিয়ালৈ আহিলে ইতিমধ্যে বহুতখিনি সময়ে আহি গ'ল গতিকে মাৰ্চৰ পিছত হৈছে এই যিখিনি মানুহে ধৰক পইচা দিব পৰা নাই তাৰ মাজতো এনেকুৱা নাই যে তেখেতসকলে ইচ্ছা কৰি দিয়া নাই বা দিব খোজা নাই তাৰ মাজত বহুত জেনুৱ বৰুৱাৰ আছে তেখেতসকলে লৈ পেলাই পইচা দিব পৰা নাই বা কিবা এটা বিপদত পৰি পেলাই দিব পৰা নাই গতিকে সেই মানুহখিনিও আচলতে মই কোৱা নাই যে সকলো মানুহখিনি তেনেকুৱা হ'ব কিন্তু এটা ছেকশ্যন এনেকুৱা হৈছে যিয়ে লোনৰ প্ৰয়োজন আছে কিন্তু আজি এনেকুৱা এটা পৰিস্থিতিৰ কাৰণে তেখেতসকলে লোন ল'ব পৰা নাই ঠিক তেনেকে অনুষ্ঠান বিলাকেও এন পি এটো বাঢ়ি গৈ আছে প্ৰভিজনিং বঢ়াই বঢ়াবলগীয়া হৈছে আৰ বি আইটো সেইবিলাক কথা নামানিব নিশ্চয় ত' সেইটো কাৰণে কি হৈছে এতিয়া বাহিৰৰ পৰা ঋণ আনিব পৰা নাই লোন দিব পৰা নাই গতিকে এনেকুৱা এটা মানে এতিয়া সকলোৰে কাৰণে লছ লচ লছ এনেকুৱা এটা চিটুৱেশ্যনত চলি আছে কিন্তু সেইকাৰণে এইটো অৱশ্যে আমাৰ যিটো এম অই চাইন হৈছে তাত লিখা হৈছে প্ৰথমতে এম অই ডেটটো আছিল মানে এই এইটো ডেটৰ পৰা চাইনিং ডেটৰ পৰা এইটো এফেক্টিভ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মাৰ্চলৈ আহিছিল পিছত চেঞ্জ কৰি পেলাই মাৰ্চ টুৱেণ্টি থ্ৰি কৰাইছে মানে টুৱেণ্টি থাৰ্ড কৰাইছে গতিকে এতিয়া ক'ব গ'লে সাত মাহ সময় আছে গতিকে যদি এই কামখিনি এটা ভাল প্ৰচেছত যদি কৰা যায় তাৰমানে কামটো খুব বহুত বেছি কিন্তু সাত মাহৰ ভিতৰত মানে গভৰ্ণমেণ্টে ছেটেল কৰিব লাগিব যদি এমখন মতে যোৱা হয় মানে একত্ৰিছ টুৱেণ্টি থ্ৰী দুই বছৰ এক বছৰ মানে ওঠৰ মাহ চৰি বাৰ মাহ আৰু ফালে ছয়মাহ ওঠৰ মাহৰ ভিতৰত তাৰমানে এই গোটেইখিনি মানে ছেটেল কৰিব লাগিব গতিকে ওঠৰ মাহলৈকে কিন্তু একো নহয় সেইটোকেটি পইচাটো দি দিম আৰু দ্বিতীয় কেটাগৰীত যিহেতু এটা এপ্লিকেশ্যন প্ৰচেছত আহিব অলপ সময় লাগিব কিন্তু আমি দেখি আছো যে চৰকাৰৰ যিটো ইণ্টেনশ্যন বা চৰকাৰৰ যিটো মানে যিখিনি আমি কথা বতৰা পাতিছো বা পাইছো ত' সেই হিচাপত কিন্তু এইখিনি সোনকালে কৰিব বুলি আমাৰ বিশ্বাস বা আমি তেনেকুৱা এটা ইম্প্ৰেচনে আমি আৰু এটা প্ৰশ্ন আছে যিহেতু চৰ্তমতে নিয়ম দুইটা পক্ষে ভংগ কৰিছে হয় তিনিজাতকৈ অধিক যদি কোনোবাই লোন লৈছে তিনিজাতকৈ অধিক লোন দিয়াও হৈছে হয় যিটো মানে গতিকে তেনে প্ৰেক্ষত তাৰ বাৰ্ডেনটো তাৰ বজাৰটো কোনে ল'ব চুক্তি মতে চৰকাৰে নিজে লব নে প্ৰতিষ্ঠানসমূহে ল'ব লাগিব নহয় তেওঁলোকো দায়বদ্ধ নহয় নহয় সেইটো চৰকাৰে মানে সেইটো ক্লিয়াৰ কৰি দিছে যে যদি কোনোবাই তিনিটাতকৈ বেছি লোন লৈছে বা দিছে তেতিয়াহ'লে চৰকাৰে সেই বাৰ্ডেনটো নলয় ঠিক তেনেকৈ যদি এক লাখ পঁচিছ হাজাৰ টকাতকৈ যদি কোনোবাই বেছি লৈছে বা কোনোবা অনুষ্ঠানে বেছি দিছে তো এক লাখ পঁচিছ হাজাৰলৈ কভাৰ হ'ব কিন্তু তাৰ পিছৰখিনি কিন্তু কাভাৰ নহয় গতিকে সেই যিটো এক্সট্ৰা এমাউণ্ট থাকিল সেইটো ক্ষেত্ৰত আমাৰ যিটো ৰেগুলেশ্যন আছে ৰিজাৰ্ভ বেংকৰ ৰেগুলেশ্যন মতে যদি যোৱা হয় তেতিয়াহ'লে এন বি এফ চি এম এফ আই যিখিনি আছে তো এন বি এফ চি এম এফ আই খিনি আচলতে সেইখিনি মানে তেখেতসকলে যদি সেইখিনি কোনোবা ভাল মানুহ মানে ভাল মানে মই এইটো কথা কৈছো যে অলপমান গ্ৰেজুৱেটেড মেম্বাৰৰ ওচৰত যদি টকাখিনি আছে তেখেতসকল যদি দিব পৰা কণ্ডিশ্যনত আছে দি আছে তেতিয়াহ'লে যিখিনি আৰু যিখিনি ধৰক কোনোবা দিব নোৱাৰে তেওঁ সঁচাই অসুবিধাত পৰিছে সেই ক্ষেত্ৰত কিন্তু তেখেতসকলে মানে চৰকাৰে বাৰে বাৰে কৈছে সেইটো কিন্তু জোৰ জুলুম কাৰণ আগত যি ঘটনা ঘটিছে কিছুমান সেইটো যাতে ৰিপিট কেতিয়াও নহয় আৰু ৰেচপনচিবল লেণ্ডিঙৰ আমাৰ কথা এটা বাৰে বাৰে কৈ আছে চিফ মিনিষ্টাৰ মহোদয়ে বাৰে বাৰে কৈ আছে যে ৰেচপনচিবল লেণ্ডিঙৰ যি নিয়ম আছে এই নিয়মটো কিন্তু এতিয়াৰ পৰা প্ৰতিটো লেণ্ডাৰছে পালন কৰিব লাগিব চিমিলাৰলি যিখিনি মানুহ লোন লোৱা মানুহ আছে তেখেতসকলক তেখেতে বাৰে বাৰে আহ্বান কৰিছে যে নিজৰ সাধ্য অনুযায়ী নিজৰ কেপাচিটি বেংকবিলাকে

একচুৱেলি চৰকাৰে ঋণটো নিদিয়ে ঋণটো দিয়ে বেংক আৰু মাই এম এফ আইবিলাক ক্ষুদ্ৰ মানে যিবিলাক বেংক আছে গতিকে এই সমস্যাটো কিয় হৈছে আমিতো গোটেইখিনি কথা পাতিলোঁ এই বস্তুটো কিয় হৈছে তিনিটাতকৈ বেছি কিয় হৈছে আপুনি যদি চাই এই যে এম এফ আইবিলাক এম এফ আইবিলাকৰ যিটো ৰেগুলেটৰী বডি তাৰমানে মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউচন ডেভেলপমেণ্ট এণ্ড ৰেগুলেশ্যন বুলি এটা বেলেগ ৰেগুলেটৰী বৰ্ডৰ এটা তেখেতসকল পৰিচালিত হয় আৰু যিবিলাক বেংক সেইটো পৰিচালিত হয় বেংকিং ৰেগুলেশ্যন হয় গতিকে তেওঁলোকৰ এতিয়া যদি মই এটা বেংকত গৈ পেলাই এটা ঋণ লওঁ আনটো বেংকত যোৱাৰ লগে লগে এই বেংকটোৱে গম পায় যে মোৰ অমুকটো বেংকত আছে তাত তেওঁলোকৰ এটা জইণ্ট লেণ্ডাৰ্ছ ফৰ্ম থাকে কিন্তু এই এম এফ আই আৰু বেংকবিলাকৰ মাজত যদিও এটা আছে কিন্তু দুয়োটাৰ সমন্বয় হিচাপে দুয়োটা মিলি এটা জইণ্ট লেণ্ডাৰ্ছ ফৰ্ম নাই গতিকে প্ৰথম কথা এওঁলোকে কি কৰিব লাগে মই পুনৰ এবাৰ শিৱসাগৰলৈকে যাব বিচাৰিছো এই প্ৰসংগটো লৈ আপুনি যিটো কথা উল্লেখ কৰিছিল ভৈৰৱ মুণ্ডা মই আপোনাৰ ভৈৰৱ মুণ্ডাৰ ওচৰলৈকে আহিছোঁ আপুনি এই মুহূৰ্ততে উপস্থিত আছে শিৱসাগৰত আৰু আপোনাৰ ওচৰত মহিলা গ্ৰাহকসকল আছে আমি কথা পাতিছোঁ চৰ্ত কি কি আছিল আপুনিও নিঃসন্দেহে শুনি শুনিছে আচলতে আপত্তিটো ক'ত তেখেতসকলৰ আপত্তিটো ক'ত আৰু এটা কথা জানিবলৈ চেষ্টা কৰক তেওঁলোকে যেতিয়া ঋণ লৈছিল তেখেতসকলে ঋণ লৈছিলে তেতিয়া তিনিটাতকৈ অধিক প্ৰতিষ্ঠানৰ পৰা লৈছিলে নেকি তেনেকুৱা মহিলাও আছিল নেকি যদি লৈছিল কি কাৰণে লৈছিল তেওঁলোকক কোনোবাই জোৰ কৰি সেই ঋণসমূহ প্ৰদান কৰিছিল নে কৰা নাছিল আৰু সেই ঋণ তেওঁলোকে মাফ কৰিব নোৱাৰিলে কিয় সেই ঋণৰ ব্যৱহাৰ কি ধৰণৰ হৈছিল সেই কথাটো আমি ছবিখন স্পষ্ট হোৱাৰ বাবে কিছু জানিব বিচাৰিছোঁ আছাম মাইক্ৰ ফাইনেন্স ইন ইনষ্টিটিউচন এক্ট টু থাউজেণ্ড টুৱেণ্টি যিখন ৰেগুলেশ্যন এণ্ড মণি বেণ্ডিং বুলি যিটো লেণ্ডিং কথা আছিলে সেই এক্টখন সাতাইছ জানুৱাৰী দুহেজাৰ একৈছ চনত কিন্তু ৰাজ্যপালে স্বাক্ষৰ কৰিছিলে অসম ৰাজপাত্ৰত প্ৰায় ষোল্ল পৃষ্ঠা যোৰা ৰাজপাত্ৰত কিন্তু পকা হৈছিলে ত্ৰিছ জানুৱাৰী দুহেজাৰ একৈছত আৰু তাৰ পৰৱৰ্তী সময়ত দেখা গ'ল যদি সেইখন কাৰ্যকৰী হৈ থাকিলহেঁতেন তেনেহ'লে কিছুমান যি সমস্যাৰ সৃষ্টি হৈছে একাধিক যি মাইক্ৰ ফাইনেন্স গোটেই ঋণ দিয়াৰ প্ৰক্ৰিয়াটো সেই প্ৰক্ৰিয়াটোত অলপ হ'লেও নিয়ন্ত্ৰণ হ'লহেঁতেন কিন্তু প্ৰশ্ন সেইখিনিতেই শান্তনু যে আছাম মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউশ্যন এক্ট টু থাউজেণ্ড টুৱেণ্টি য'ত ত্ৰিছ জানুৱাৰী দুহেজাৰ একৈছতেই আচলতে ৰাজপত্ৰত উল্লেখ কৰা হ'ল ষোল্ল পৃষ্ঠাৰ ৰাজপত্ৰ কিন্তু আজিলৈকে সেইখন কাৰ্যকৰী কৰা নহ'ল এই নহ'ল কিয় এইটোক লৈ পেলাই যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে আৰু আপুনি যিটো প্ৰশ্ন সুধিছে যে একাধিক লোন লৈছে নেকি একাধিক অনুষ্ঠানৰ পৰা তেওঁলোকে পইচা লৈছে নেকি আৰু সেই পইচা কি কি কামত ব্যৱহাৰ হৈছে আমাৰ লগত যিহেতু মহিলাসকল আছে মই তেওঁলোকৰ পৰাই পোনপটীয়াকৈ জানিব বিচাৰিম আপুনি ব্যক্তিগতভাৱে কেইটা অনুষ্ঠানৰ পৰা আৰু কি অনুষ্ঠানৰ পৰা লোন লৈছে মই বৰ্তমান পাঁচটা মাইক্ৰ ফাইনেন্সৰ হেৰিৰ পৰা ঋণ লোৱা হৈছিল বন্ধন আৰ জি ভি এল আৰ বি এল মানে আপুনি পাঁচটাৰ পৰা লৈ হয় এই পাঁচটাৰ পৰা লওঁতে যেতিয়া আপুনি প্ৰথমটো লোন মৰা নাছিল তাৰ ছেকেণ্ডটোৱে লোন দিবলৈ আপত্তি কৰা নাছিল নেকি তেখেতলোকে কিছুমান নিয়ম বান্ধি দিয়ে দুবছৰীয়া স্কীম বন্ধনত দুবছৰ দিব লাগে পৰিশোধ কৰিব লাগে সাপ্তাহিক তেখেতে প্ৰথম আমি মানে দহ হাজাৰৰ পৰা আৰম্ভ কৰিছিলোঁ তাৰপৰা আপোনাৰ মানে পৰ্যায়ক্ৰমে আমাৰ বন্ধন চলা প্ৰায় দহ বছৰ হৈ গ'ল তো তেনেকৈ পৰ্যায়ক্ৰমে বঢ়াই বঢ়াই তেওঁলোকে এক লাখলৈকে ঋণ দিব পৰা হ'ল ঋণ দিলে কিন্তু এক লাখ টকা দিয়েহে হয় তেওঁ আমি এক লাখ টকাটো নাপাওঁ খুতে মোলৈ তেখেতলোকে মানে এবছৰ যদি আমি কিস্তিটো মাৰি দিওঁ বাৱন্ন সপ্তাহ কিস্তিটো মৰাৰ পিছতে আকৌ নেক্সটটো দিবলৈ হয় তেতিয়া খুতে মোলৈ তেখেতলোকে সকলোখিনি পইচা আমাৰ পৰা লৈ লয় ত' সেই তেনেকৈ লওঁতে লওঁতে আমি মানে ভবাই নাছিলোঁ যে আমি ইমান গঁৰাত পৰিমগৈ বুলি নাই ইটো ইটো লোন মাৰিবলৈ সিটো লোন লোৱা লোৱা হ'ল ধৰক আপোনাৰ সাপ্তাহিক যেতিয়া দিবলগীয়া হয় আমি দোকানখনত বস্তু ভৰাওঁহে গাঁৱৰ দোকান আপোনাৰ কোনোবাদিনা যেতিয়া প্ৰফিট হয় বা মূলৰ পইচা হ'লেও আমি দিব পাৰোঁ কেতিয়াবা প্ৰফিট হ'লেও দিওঁ কেতিয়াবা আমাৰ মানে এনেকুৱা বাজেট ঘাটি হয় আমি এতিয়া বৰ্তমান আমি এইটো পৰিস্থিতিত লাহে লাহে নাইকিয়া হৈ গ'লগৈ আমাৰ মানে আচলতে কোনো বাধ্যবাধকতা তেওঁলোকে নাই কিবা মাজতে অলপ শুনিলোঁ যে টকা দুহেজাৰ দি দিলেও কিবা আগতে ঋণ থাকিলেও দি দিয়ে অঁ সেই তেনেকৈ ধৰক বাৱন্ন সপ্তাহ এতিয়া এবছৰ দুবছৰ তেনেকৈ স্কিম সাপ্তাহিক সাপ্তাহিকে পৰিশোধ কৰিব লাগে তাৰ বাৱন্ন সপ্তাহ যদি দিলোঁ আকৌ নেক্সট বাৱন্ন সপ্তাহটো থাকি গ'ল নহয় একেলগে পইচাখিনি দি দিব লাগে কিন্তু সুতে মোলে দি দিব লাগে গোটকে পইচাখিনি দি দিব লাগে সেইকাৰণে আপোনালোকে বহুত বেলেগ এটা বা আকৌ ধৰক বিশ হাজাৰ বা পঁচিছ হাজাৰ কোনোবা কি কি কামত ব্যৱহাৰ কৰিলে আপুনি যে লোন লৈছিল কি কি কামত দেখুৱাই পেলাই লোন লৈছিল মোৰ আছিলে পাচলি দোকান প্ৰথম পাচলি দোকান আছিলে পাচলি দোকান হ'ল জানো পাচলি দোকান হ'ল পাচলি আনো গাঁৱত এতিয়া সকলো মহিলা এটা গোটত ত্ৰিশগৰাকীকে থাকে গৈ আপোনাৰ এগৰাকীও এপচেণ্ট নাই গাঁৱত সকলো মহিলাই গোটত সোমাই আছে আৰু মহিলাসকলে ধৰক পাচলি দোকান আকৌ হাঁহ কুকুৰা পুহিব আৰু আপোনাৰ মানে অন্যান্য আৰু কি বোৱা কটাৰ ওপৰত ভিত্তি কৰিয়েই পইচাখিনি লয় আৰু লৈ আপোনাৰ দোকানত এনেকুৱা হয় এতিয়া পাচলি দোকান যদি মোৰো আছে তেখেতৰো আছে ধৰক গোটেই গাঁওখনৰ যদি সমানে যদি পাচলি দোকান হয় কিনে কোনে তাত কেতিয়াবা লাভ হয় কেতিয়াবা লোকচান পাচলিৰ দোকান দেখুৱাই চবেই লোন লয় নহয় কিছুমানে ধৰক হাঁহ কুকুৰা কিছুমানে কাপোৰ কানি হেৰি ব্যৱসায় কৰিম বুলি তেনেকৈ ধৰণে লৈছে সেইখিনি আছেগেনে ব্যৱসায় ব্যৱসায় নাই আপোনাৰ মূলধনৰ তেনেকৈ দিওঁতে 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 নাইকিয়া হ'ল এতিয়া সুট পইচাবোৰ তেনেকৈ থাকি থাকি আমাৰ সৰহ হৈ গ'ল হয় মই আপোনাৰ পৰা সুধিম কি ক'ব এই সম্পৰ্কত যে আপোনাৰ কেইটা বেংকত লোন আছিল কেইটা এনেকুৱা মাইক্ৰ ফাইনেন্সৰ লোন লৈছে আৰু কি কি কামৰ কাৰণে লৈছিলে আৰু এতিয়া আপোনালোকৰ সমস্যাটো আচলতে এ কেনেধৰণৰ হৈছে হয় এটা বেংক এটাতে লোন আছে বন্ধনত আছিলে আমি সমস্যাটো মূল হ'ল বন্ধনত ঋণ দিয়াৰ পিছত পিছ সপ্তাহতে ঘূৰাব লাগে চাপ'জ আমি ল'লোঁ হাঁহ কুকুৰা খিনিতো আপোনালোকে জানে যে সপ্তাহতে ঘূৰাব লাগিব অঁ কিন্তু মানে আমি সপ্তাহত ঘূৰাওঁ কিন্তু হাঁহ কুকুৰা পুহিম বুলিয়েই ল'লোঁ কিন্তু হাঁহ কুকুৰা বাচিব পাৰে নে বাচিব পাৰে আৰু এতিয়া লকডাউনত মানুহ সৰ্বশাস্ত হৈ গৈছে ভীতিগ্ৰস্ত হৈছে সকলোৱে হয়তো এতিয়া হাঁহ কুকুৰা ইটোৱে সিটোৱে নিকিনিব পাৰে কিন্তু সেই পইচাটো মানুহে ক'ৰ পৰা পৰিশোধ কৰিব আৰু দ্বিতীয়তে মোৰ এটা প্ৰশ্ন আছে ষ্টুডিঅ'ৰ মজিয়াত বহি থকা এজন চৰকাৰী পক্ষৰ

এটা কথা ঠিক যে এখেতে কৈ যিটো মোক প্ৰশ্ন সুধিছে এই ক্লজখন এইখন আন আইন অহাৰ লগে লগে এটা কিন্তু এটা বিভিন্ন ক্লজৰ ভিতৰত দুটা ক্লজ আছে সেইটো হৈছে যে এতিয়া যেনেকৈ এজেণ্টে ঘৰে ঘৰে গৈ কৰ্মচাৰীয়ে ঘৰে ঘৰে গৈ এমাউণ্টখিনি কালেক্ট কৰে এই নতুন নিয়মখনে এইটো এটা ব্যৱধান ৰাখিব যে ডেপুটি কমিশ্যনাৰৰ অধীনত হৈ পঞ্চায়ত লেভেলতে হওক নতুবা চৰকাৰীভাৱে এটা অফিচ ধৰি দিয়া হ'ব তাৰমানে আগতে যেনেকৈ এজেণ্টজনৰ বা সেই সংস্থাটোৰ অফিচলৈকে গৈ দিব লাগিছিল আৰু যোৱাৰ ফলত দুখীয়া মানুহবিলাকৰ দুখীয়াৰ সুবিধাটো লৈ ব্লেকমেইল কৰি ঋণ দিয়া হৈছিল এটাৰ পিছত আনটো সেই ব্যৱস্থাটো নোৱাৰিব আৰু দ্বিতীয়তে যদি এনেকুৱা ধৰণৰ নীতি বহিৰ্ভূতভাৱে দুটা বা তিনিটাতকৈ যেনেকৈ পাঁচটা দিয়া বুলি আপোনালোকক দেখাইছে এনেকুৱা ধৰণৰ যদি কেচ আহে ঋণ লতাজন যেনেকৈ দায়ী দেউতাজনো দায়ী গতিকে দেউতাজন আইনৰ ওচৰত জগৰীয়া হব আৰু তেখেতে হৈ এবছৰ নহয় এক লাখ টকালৈকে জৰিমনা বিষয়ৰ কিন্তু এই ব্যৱহাৰ ব্যৱস্থা আছে সেই কথাটোয়ে কৈছিল আইনখন যদি পূৰ্বতে কিছু বলবৎ হলহে হয়তো সমস্যাটো কিছু কমি থাকিলহেতেন নহয় তেনেকুৱা এতিয়া চাওক এই সমস্যাবিলাক অহাৰ লগে লগে সমাধান আহে এই আইনখন আহিছে আইনখন যেতিয়া এক্টলৈকে ৰূপান্তৰ কৰাৰ ক্ষেত্ৰত কিছু সময় দৰকাৰ হ'ব ঠিক আছে মই আহিম লখিমপুৰলৈকে গৈছো তাৰপিছত মই অমী শৰ্মা ডাঙৰীয়াৰ ওচৰলৈকে আহিম আহ লখিমপুৰত মই পাই আছো নেকি ঠিক আছে মই বাইদেউ পুনৰ আপোনাৰ ওচৰলৈকে আহিছোঁ সেই সময়ত আমি দেখা পালোঁ এফালে বিহু নৃত্য তাৰপাছত আপুনি তাৰপাছত অসন্তুষ্টিও ব্যক্ত কৰিছে শিৱসাগৰতো আমি কথা পাতিছিলোঁ আচলতে সমস্যাটো কি হ'ল আপোনালোকে কেইটা অনুষ্ঠানৰ পৰা প্ৰতিষ্ঠানৰ পৰা ঋণ লৈছিলে নিয়ম বহির্ভূতভাৱে ঋণ লোৱা হৈছিল নেকি এতিয়া সমস্যাটো কি হৈ আছে কি ধৰণে হোৱাটো বিচাৰে সমাধান কাৰণ তিনিটা কেটেগৰীত ভাগ কৰি দিয়া হৈছে সেই কেটেগৰী এটাৰ ভিতৰতো যদি পৰে তেতিয়াও হয়তো লাভান্বিত হ'ব নে সেই কথাটো বিশ্বাসত অহা নাই হয় হয় লখিমপুৰৰ যি আগতৰীয়া বিহুৰ ওপৰত সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মই তাৰ ওপৰত এটা বক্তব্য ৰাখিব বিচাৰিছো লখিমপুৰত আমি আগতৰীয়া বিহু এইটো কাৰণে পালন কৰিবলগীয়া হৈছে যিহেতু দুহেজাৰ বিশ চনৰ ত্ৰিছ ডিচেম্বৰৰ দিনা আমাৰ মহিলাসকলৰ কাৰণে মাইক্ৰ ফাইনেন্সৰ মাইক্ৰ ফাইনেন্স কোম্পানীসমূহ দিবৰ কাৰণে মহিলাসকলৰ নামত যে পাঁচশ কোটি টকা আৱণ্টন কৰিছিল বুলি কৈছিলে তাৰ পিছতো আমি লখিমপুৰ আৰু ধেমাজি দুখন জিলাত আমি সৰ্বতে অসম চৰকাৰক ধন্যবাদ জনাই আমি বিহু পালন কৰিছিলো আৰু এতিয়া মৌ আঁচনিখন যিখন স্বাক্ষৰিত হল এই স্বাক্ষৰিত হোৱা মৌ আঁচনি নুবুজাকৈ আমাৰ সহজৰ মহিলাখিনিয়ে তাৎপৰ্য বিহু পালন কৰা দেখা গৈছে কিন্তু আমি প্ৰতি মুহূৰ্তত আমাৰ ওপৰত যি চৰ্ত আৰোপ কৰি থকা হৈছে আৰু এই চৰ্ত আমি আমাৰ ওপৰত নখটাবৰ কাৰণে আমি ৰাজপথত প্ৰতিবাদ কৰিব লগা হৈছে এইটো এটা অতি লজ্জানত কথা যে আমাৰ অসমৰ মহিলাসকলে অসমত আমি কিবা এটা পাবৰ কাৰণে আমি ৰাজপথত প্ৰতিবাদ কৰিব লগা হৈছে এতিয়া শিৱসাগৰৰ মাইক্ৰ ফাইনেন্স কোম্পানীৰ পৰা ঋণ লৈছিলে ষ্টুডিঅ'তে হওক বা সকলোতে এটা হাঁহিৰ এটা খুৰাক যোগোৱা তেওঁ কথা কোৱাৰ নিচিনা মোৰ অনুভৱ হৈছে কিন্তু পাচটা মাইক্ৰ ফাইনেন্স কোম্পানীত ঋণ দিবৰ কাৰণে এই মাইক্ৰ ফাইনেন্স কোম্পানীকেইটাই তেখেত ৰিজাৰ্ভ বেংকৰ গাইডলাইন তেখেতলোকে ফল কৰিছিলে নকৰিছিল প্ৰথম কথা তেখেতলোকক যদি ৰিজাৰ্ভ বেংকে গাইডলাইন দিছে এগৰাকী মহিলাক পাঁচটা মাইক্ৰ ফাইনেন্সৰ পৰা ঋণ দিব পাৰে তেতিয়াহ'লে মই ভাবোঁ যিগৰাকী সহজ সৰল মহিলাই সেই ঋণটো লৈছে লোৱাত তেওঁৰ কোনো আপত্তি নাই আপোনালোকে আচলতে যিসকল বক্তাই বা যিসকল বুদ্ধিজীৱীয়ে এতিয়া আমাক কিছুমান কথা কৈ আছে তেখেতলোকে এটা নিৰ্দিষ্ট এৰিয়াৰ ভিতৰত সোমাই তেখেতলোকে ধুনীয়াকৈ তেখেতলোকৰ যি ব্যক্তিগত যি অভাৱ অকণো অভাৱ অনুভৱ নকৰাকৈ তেখেতলোকে কিছুমান বক্তব্য কৈছে কিন্তু যি প্ৰেক্টিকেল যেতিয়া ফিল্ডত তেখেতলোকে নামিব যেতিয়া তেতিয়া গম পাব এগৰাকী এগৰাকী মহিলাক আমাৰ বেছি দূৰলৈ মই নাযাওঁ আমাৰ লখিমপুৰত এগৰাকী এগৰাকী মহিলাক সাতটালৈকে মাইক্ৰ ফাইনেন্স কোম্পেনীয়ে ঋণ দি থৈছে আৰু কিয় দি থৈছে তেখেতলোকে যদি দহগৰাকী মহিলা হ'লে এটা গোট বা এটা ইউনিট সম্পূৰ্ণ হয় যদি সাতগৰাকী মহিলা হৈছে তেখেতলোকে বাকী তিনিগৰাকী মহিলাক কনভিনচ কৰে যে আপোনালোকে ল'বই লাগিব আপোনালোকে ল'লে আপোনালোকৰ ভাল হ'ব বা আপোনালোকে গোটটো বনাই দিব পাৰিলে বাইদেউ আপোনাৰ নমিনীৰ চহী নহ'লেও মই বুদ্ধি কৰি আপোনাক চহীটো কৰাই দিম কৰাই আপুনি মোক মাত্ৰ ওপৰলৈ প্ৰমোচন দিবৰ কাৰণে আপোনালোকে এইটো সহায় কৰি দিয়ক এইখিনি কথা আমি জানো আমি ভুক্তভোগী মহিলাসকলে এই কথাখিনি পাইছো পোৱাৰ পিছত আমি যেতিয়া প্ৰতিবাদ কৰি আমি অসম চৰকাৰক জনাইছিলো যে আপোনালোকে মাইক্ৰফাইনেন্স কোম্পানীসকলক বান্ধিবলৈ চেষ্টা কৰক যধপুৰ নাশ্তি বান্ধিবলৈ চেষ্টা কৰক যে তেখেতলোকে উপযোগ কৰি মহিলাসকলক যাতে ঋণ দিছে দিয়ে কিন্তু সেইটো অসম চৰকাৰে নকৰিলে আৰু এতিয়া মহিলাসকলক তেখেতলোকে ঋণৰ পৰা ৰেহাই দিম বুলি কৈ তেখেতলোকে বিভিন্ন চৰ্ত আমাৰ মহিলাসকলৰ ওপৰত আৰোপ কৰি আহিছে আৰু মই এটা কথা কব বিচাৰিছো আমাৰ অসমৰ অসমীয়া মহিলাসকল কিমান ব্যৱসায় প্ৰধান আপোনালোকে সকলোৱে জানে এগৰাকী মহিলাই যেতিয়া বন্ধন মাইক্ৰ ফাইনেন্স কোম্পানীৰ পৰা ব্ৰইলাৰ ফাৰ্ম খুলিম বা কাপোৰ কানি ব্যৱসায় কৰিম বা শাক পাচলি দোকান দিম বুলি যেতিয়া নব্বৈ হাজাৰ বা ষাঠি হাজাৰ টকা ঋণ লয় সেই ঋণটো তেওঁ কাৰ্যত খটাইছে নে নখটাইছে এই মাইক্ৰ ফাইনেন্স কোম্পানীসকলৰ এজেণ্টসমূহৰ আহি সেইটো চোৱাৰ তেখেতলোকৰ যুক্ত যুক্তি হয় নে নহয় তেখেতলোকে চাব লাগিছিল যে মানুহগৰাকী আচলতে ঋণটো লৈ তেওঁ কামত খটাইছে নে নখটাইছে তেওঁ সেইটো নোচোৱাকে তেখেতে কি কৰিছে

সুধি আহিছোঁ অনুষ্ঠানৰ শেষ অংশ লৈ আমি মাইক্ৰ' ফাইনেন্সৰ ঋণ সম্পৰ্কে কথা পাতি আছিলোঁ শেষৰটো মন্তব্যৰ বাবে ডক্টৰ দেৱজিত মহন্ত আপোনাৰ ওচৰলৈকে আহিছোঁ হয় আপোনাৰ লখিমপুৰৰ যিটো প্ৰশ্ন আহিছে যে আমি ইয়াতে ষ্টুডিঅ'ত বহি সঁহা বা তেখেতৰ সমভাগী হোৱা নাই মই তেখেতৰ জ্ঞাটাৰ্থে জনাওঁ যিহেতু মই শাসকীয় দলক প্ৰতিনিধিত্ব কৰি আহিছোঁ যে আমি তেখেতসকলৰ দুখত আমাৰ চৰকাৰখন বা আমাৰ দল সমভাগী হৈছে আৰু সেই সমভাগী হোৱাৰ কাৰণে এই চৰকাৰে এই তেখেতসকলৰ ঋণ ৰেহাই দিয়াৰ যিটো বিষয় সেইটো পোহৰলৈকে আনিছে আমি এইটোও কৈছোঁ যে য'ত নীতি নীতি বহিৰ্ভূতভাৱে ঋণ দিছে যিকোনো এম এফ আই বা বেংকে আৰু সেইখিনিক চৰকাৰে তেখেতসকলে এইটো কৈছে তেখেতসকলেও কিন্তু দায়ী যেনেকৈ আপোনাৰ এই মহিলাগৰাকীয়ে পাঁচটা ঋণ লোৱাৰ কাৰণে যদি দায়ী হয় ঋণ দিয়াজনো দায়ী কাৰণ মহিলাগৰাকী দিয়াজনৰ বিত্তীয় সাক্ষৰতা থাকে তেখেতে বিত্তীয় সাক্ষৰ তেখেতে মহিলাগৰাকীক সাক্ষৰ নকৰাকৈ বা তেখেতৰ বিত্তীয় ব্যৱস্থাৰ বিষয়ে নজনাকৈ দিয়াটো কিন্তু তেখেতসকল দায়ী আৰু সেইকাৰণে এনেধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু যাৰ কাৰণে এই মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচবিলাকে চাৰি হাজাৰ আঠশ কোটি টকা এই মহিলাবিলাকৰ কিন্তু ঋণ ৰেহাই ঘূৰাই দিবলগীয়া হৈছে আৰু দ্বিতীয়টো কথাটো আমি যে কৈছো এই মহিলাবিলাকৰ যাতে ঋণটো ঘূৰাই দিয়াৰ লগত কাইলৈকে যাতে এনেকুৱা এটা সমস্যাৰ সৃষ্টি নহয় তেওঁ যাতে এটা দ্বিতীয় বা তৃতীয় ঋণ এটা আবেদনৰ ক্ষেত্ৰত আবেদন কৰিলে যাতে তেওঁৰ যিটো লেণ্ড এণ্ড ট্ৰেঞ্জেকশ্যন যিটো চিভিল ৰিপৰ্ট বুলি কয় সেইটো যাতে বেয়া নহয় সেইকাৰণে দ্বিতীয়টো কণ্ডিশ্যনৰ ক্ষেত্ৰত যেতিয়া চৰকাৰখনে ঘোষণা কৰিছিল যে ঋণ ৰেহাই দিব তাৰে পিছত যিয়ে উভতাই দিয়া নাই চৰকাৰে এইটো ব্যৱস্থা

নতুন আইনমত কৰিব পাৰে তেওঁলোকে কিন্তু মই কৈছোঁ যে আকৌ এই গোটেই সমস্যাটো হৈছে আমি কাৰ কাৰণে এইবোৰ কৰি আছিলোঁ যিখিনি দুখীয়া মহিলাই যাৰ একেবাৰে মানে অৱস্থা নাই তেওঁলোকৰ কাৰণে আমি এটলিষ্ট এন জি অ' ছেক্টৰৰ পৰা আমি তেনেকৈ চাইছিলোঁ আৰু মাইক্ৰফাইন যেতিয়া এন জি অ'ৰ পৰা আৰম্ভ হৈছিলে হয় তাৰপিছত গৈ এইবোৰ জেনেলাইজ কৰি দিয়া হ'ল এন বি এফ চি খুলিলে বেংক খোলে স্মল ফাইনেন্স বেংক খুলিলে সেইবোৰ অনাৰ পিছত এতিয়া কি হ'ল কথাটো এই যিটো এতিয়া ক'লে যে থাৰ্ড গ্ৰুপটোৱে যেতিয়া লোন মাফ হ'ব কিন্তু তেওঁলোকে বেলেগ লোন নাপায় বুলি কৈছে তেওঁলোকৰ অথ তেওঁলোকে আমাৰ বেনিফিচিয়াৰ হ'ব লাগিছিলে কাৰণ তেওঁলোকে দুখীয়া মানুহ ক'তো যাবলৈ উপায় নাই গতিকে মই ক'লে এটা গভমেণ্টে প্ৰগ্ৰাম এটা ভালকৈ নকৰি পেলাই এম এফ আইৰ ওপৰত জাপি দিলে গোটেই বস্তুটো এম এফ আই অহাৰ পিছত বেংকবোৰে সবেই মানে এইবোৰৰ পৰা আঁতৰি থাকিলে লোন গোটেইম হ'ল সেইটো কাৰণে হৈ পেলাই এতিয়া আকৌ দুখীয়া মানুহ যিখিনি আছে বোলে আমি লোন দিছোঁ তেওঁলোকৰ কাৰো পৰা লোন নবা ক'ত যাব তেওঁলোকে মাইক্ৰ ফাইনেন্সাৰ বেলেগৰ পৰা লোন লাগিব বা তাহাঁতক এটা সমাধান নহয় ছেকেণ্ড থিং এইটো আৰু বহুত বহুত কিবা কিবি প্ৰব্লেম আনিবহে কিন্তু মই ভাবোঁ যে ৱেভাৰটো আনিব খুজি পেলাই চৰকাৰে বেছি দৰত দেখুৱাইছে থ্ৰু মাইক্ৰ ফাইনেন্স ইনষ্টিটিউচন আৰু বেংকবোৰলৈ

হিতাধিকাৰী আছিল তেওঁলোক নহ'ল নেকি নহয় মই এইটো কথাটোত মই একচুৱেলি একমত নহয় নিশ্চয় কাৰণ এই ক্ষেত্ৰত চাওক গোটেই চিষ্টেমটোৱে কলাপছ হৈ গৈ আছে গতিকে এই চিষ্টেমটোক বচোৱাৰ কাৰণে কিবা এটা উপায় উলিয়াব লাগিব আৰু সেইটো কাৰণে চৰকাৰে কিবা এটা ব্যৱস্থা লৈ পেলাই ইয়াত আহিছে আৰু সেই ব্যৱস্থাটোৱেই নিশ্চয় আজি মানুহখিনিক যদিও কৈ আছে ধৰক কোনোবাই বেছিকে লোন লৈছে কিবা লৈছে কিন্তু তেখেতসকলে এই কথাটো নিশ্চয় বুজিব বুজাটো উচিত যে যদি চাৰিটা পাঁচটা লোন লৈছে তেখেতসকলকতো সেই অনুষ্ঠানবিলাকে দায়িত্ব ল'ব লাগিব সেইটোতো চৰকাৰে কৈ দিছে কথাটো সেই যিয়ে দিছে যিয়ে দিছে গতিকে এই যিটো এটা ক্ৰাইচিছ হৈ আছে এই ক্ৰাইচিছটোতো সমাধান ইয়াৰ বাহিৰে বেলেগ ৰাস্তা যি কিবা আছে মই অৱশ্যে কোনো এইটো নহয় যদিও এই কথাটো ধৰক আগতেও আমাৰ আলোচনাটো এইবিলাক পাই আছিলোঁ যে ঋণ যেতিয়া চৰকাৰে পইচাখিনি দিব ঋণটো দিয়াৰ পিছত এই ঋণটো আমি কি কৰিম আমি আল্টিমেটলি যেতিয়া আমি ক্ৰেডিট ব'ৰ্ডত যেতিয়া আমি ডাটা আপলোড কৰিম ত' তেওঁ লোনটো ক্ল'জ হৈ গ'ল বুলি দিম ক্ল'জ হৈ গ'ল সেই মানুহজনে এইকো কথা বাৰে বাৰে কৈছে যে যিসকল মানুহে আজি লোন লৈ বিপদত পৰিছে

উন্নত হ'ব লাগিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ আটাইকেই গুৰুত্বপূৰ্ণ আলোচনাত অংশগ্ৰহণ কৰাৰ বাবে আৰু নিশকে মাইক্ৰ ফাইনেন্স সম্পৰ্কে কথা পাতি থাকিলে আৰু বহু পাতিবলগীয়া থাকি যায় সময়ৰ অভাৱ হৈ যায় কিন্তু আমি এঘণ্টাৰ ভিতৰত চেষ্টা কৰিছিলোঁ মাইক্ৰ ফাইনেন্সক লৈ যিটো সমস্যাৰ সৃষ্টি হৈছিল আৰু এমো স্বাক্ষৰিত হোৱাৰ পাছত বুজাবুজি স্বাক্ষৰিত হোৱাৰ পাছত এতিয়া ক্ৰীড়া প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে অনাগত সময়ত লক্ষণীয় হ'ব সমস্যাৰ সমাধান কি ধৰণে হয় ইয়াৰ লগে লগে সবিহাৰৰ পৰা সান্দন মহন্ত বিদায় লৈছোঁ ধন্যবাদ